নমস্কার মই দিগন্ত বৰা আপোনালোকে চাই আছে শিল্পীকুটি ক্ৰাফ্ট আজি মই জুৰিয়া পেপা কেনেকৈ টিউন কৰে তাৰ ওপৰতে এই ভিডিঅটো লৈ আহিছোঁ আজি কিছুদিন আগতে মই এই পেপাৰযোৰ বনাইছিলোঁ এই পেপাৰযোৰ বাহৰ জুৰিয়া পেপা কেনেকৈ বনায় তাৰ ওপৰতে মই ভিডিঅ এটা দিছিলোঁ সেই ভিডিঅটো চাই আপোনালোকৰ বহুতেই মোলৈ কমেণ্ট কৰিছে যে জুৰিয়া পেপাৰযোৰ টিউন কৰি দেখাব লাগে বা জুৰিয়া পেপা কেনেকৈ টিউন কৰে তাৰ ওপৰত ভিডিঅ দিব লাগে সেয়েহে মই আজি আপোনালোকলৈ এই ভিডিঅ'টো লৈ আহিছোঁ অৱশ্যে ভিডিঅ'টো দিয়াত কিছু পলম হ'ল তাৰ বাবে দুখিত যিহেতু বিহু সময়ত আমি বিভিন্ন কামত ব্যস্ত হৈ থাকিবলগীয়া হয় গতিকে কামৰ ব্যস্ততাৰ বাবে সময় কৰিব পৰা নাছিলোঁ আজি সময় মিলাই আপোনালোকলৈ এই ভিডিঅ'টো লৈ আহিছোঁ গতিকে বন্ধুসকল এনেকুৱা ভিডিঅ'সমূহ পাই থাকিবলৈ হ'লে আপোনালোকে নিশ্চয়কৈ আমাৰ চেনেলটি ছাবস্ক্ৰাইব কৰিব লগতে লাইক কমেণ্ট কৰিব আহক এতিয়া আমি ভিডিঅ'টো আৰম্ভ কৰোঁ বন্ধুসকল পেপাৰযোৰ টিউন কৰিবলৈ হ'লে প্ৰথমে আমাক লাগিব গৰপ এযোৰ গৰপ লাগিব গৰপ নলা বুলি কোৱা হয় এইটো মই আগতীয়াকৈ বনাই ৰাখিছোঁ মই এইটো বনাই নেদেখালোঁ আৰু বনাই দেখাবলৈ গ'লে টাইমো যথেষ্ট লাগিব এই গৰপ নলাডাল কেনেকৈ বনায় ইয়াৰ ওপৰত মই আগতে এটা ভিডিঅ' দি থৈছোঁ গতিকে আপোনালোকে চাই ল'ব পাৰিব তথাপি মই আপোনালোকক বাৰু এতিয়া কৈ দিছোঁ মই কেনেকৈ বনালোঁ এইডাল মই লৈছোঁ 4.5 ইঞ্চি দীঘল আৰু ইয়াৰ পৰা এইটো ফুটালৈ মই দূৰত্ব ৰাখিছোঁ 3 চেণ্টিমিটাৰ ইঞ্চি নহয় চেণ্টিমিটাৰ তাৰপিছত এইটো ফুটাৰ পৰা সিটো ফুটালৈ 2 চেণ্টিমিটাৰ প্ৰত্যেকটো 2 চেণ্টিমিটাৰ তেনেকৈ আছে এইফালেও 3 চেণ্টিমিটাৰ গতিকে ফুটাইছোঁ কেনেকৈ ফুটাবলৈ হ'লে আপোনালোকক এডাল চাইকেলৰ স্পক হ'লেই হ'ব ফুটাওঁতে খালি এনেকৈ পোনকৈ ফুটাব নালাগে বস্তুটো মই এইটো ফুটাইছোঁ এঢলীয়াকৈ অকণ এঢলীয়াকৈ ফুটাব লাগিব বস্তুটো এনেকুৱা এনেকুৱা এঢলীয়া হ'ব লাগিব আৰু এইডালে ইয়াত চুপহীটো লগোৱাৰ আগতে এইডালে মাতটো দিব লাগিব এইটো এনেকুৱা দুইডাল ঠিক একে চেম চেম বনাইছোঁ একে সমান সমান বনাইছোঁ এতিয়া ইয়াত চুপহি লগোৱাৰ আগতে আচলতে এইডালে মাতটো দিব লাগিব তেতিয়া পেপাৰটো ভালদৰে বাজিব এনেকুৱা হ'ব লাগিব এটা আশা ৰাখিছোঁ নিশ্চয়কৈ আপোনালোকে এইটো বনাই ল'ব পাৰিব তাৰপিছত আমাক লাগিব বজাবৰ কাৰণে প্ৰধান বস্তুটোৱে হ'ল এনেকুৱা এইটো কোৱা হয় বেহু আমাৰ বহুতে থুৰি বুলিও কয় এইটো পেপাৰত এইকেইডাল ইয়াত যেনেকৈ লগোৱা হয় ইয়াত বস্তু দুটা এনেকৈ লগাব লাগিব এনেকৈ লগাই বজোৱা হয় ইয়াৰ এইটোৰ ওপৰতে আচলতে পেপাৰটো কিমান ভালকৈ বাজিব নাবাজিব এইটোৰ ওপৰতে বেছি নিৰ্ভৰ কৰে এইটো মুখত ফু দি পেলাই বজোৱা হয় গতিকে এইটো ভালদৰে বনালেহে ভালদৰে বাজিব এইটো মই আচলতে ইয়াতো কোনো গাঁঠি ৰাখি পেলাই বনোৱা নাই ইয়াত মই পাতি লগাই পেলাই বনাইছোঁ সেইটো বস্তুটো চাই লওঁ এইটো বনোৱাৰ ওপৰত যদি আপোনালোকে বিচাৰে মই পিছত এইটো কেনেকৈ বনাইছোঁ তাৰ ওপৰতো মই ভিডিঅ' দিম যদিহে আপোনালোকে বিচাৰে মোক কমেণ্ট কৰি জনাব তেতিয়া মই পিছত বনাই দেখুৱাম কেনেকৈ বনাইছোঁ এতিয়া তাৰপিছত আমাক লাগিব চুপহি চুপহি বনাবলৈ আমাক লাগিব এনেকুৱা ধৰণৰ নল লাগিব এতিয়া বহুতো আজিকালি নলটো পাবলৈ পায় তেনেকৈ নোহোৱা হৈছে মই বহুত বিচাৰি বিচাৰি নলকেইডাল সংগ্ৰহ কৰিছোঁ গতিকে যদি যিসকলে নল বিচাৰি নাপায় তেওঁলোকে কি কৰিব ইয়াৰ ওপৰতো মই এটা ভিডিঅ' দি থোৱা আছে আগতে নলৰ বিকল্প চুপহি আপোনালোকে যদি নল বিচাৰি নাপায় তেতিয়াহ'লে ভিডিঅ'টো চাই লৈ নিশ্চয় চুপহি বনাব পাৰিব মই এই নলকেইডাল বিচাৰি লৈছোঁ গতিকে আজি এই নলকেইডালৰ পৰা মই আপোনাৰ চুপহি বনাই পেপাৰটো টিউন কৰি দেখুৱাম এতিয়া আমাক আমি প্ৰথমে চুপহি দুটা চুপহি লাগিব প্ৰথম চুপহিকেইটা বনাই ল'ম এনেকুৱা পাতল নল পাতল হ'ব লাগে আৰু পৰিণত হ'ব লাগে পূৰা মজবুত নল হ'ব লাগে এতিয়া বহুত বেছি ডাঙৰ নল ল'ব নালাগে বেছি ডাঙৰ নল ল'লেও বেয়া হয় মাতটো বেছি ডাঙৰকৈ ওলালেও বেয়া হ'ব গতিকে মই প্ৰথমে মই চুপহিটো আপোনালোকক বনাই দেখাইছোঁ প্ৰথমে এটা গাঁঠিটো আমি এইটো যিটো গাঁঠি আছে গাঁঠি কাষতে এডাল কাটি দিছোঁ এতিয়া আমি এতিয়া এইফালেতে চুপহি বনাম গতিকে এইটো প্ৰায় 2 ইঞ্চিমান দীঘলকৈ আমি এইটো কাটিম 2 ইঞ্চিমান দীঘল হ'লে হ'ব লাহে লাহে এনেকৈ চুৰি এখন বা ব্লেড এখন লৈ পেলাই কাটিব বেছি জোৰ কৰিলে ফাটি যাব
ৰেডো দা ইয়াৰ ভিতৰ কিছমান যাব সব সময় থাকে গৰকে এবলাই কৰি গাদা লৈ পলাই দিওঁ অলপ হুছৈ দিলে বস্তুখিনি যাব বিলাক ওলাই যাব তাৰপিছত মিহি এনেকুৱা মিহি চিচ এখন লৈ পেলাই এইটো অলপ ঘঁহি পেলাই লাহে লাহে অলপ ওপৰত যদি কিবা লেতেৰা চেতেৰা লাগি আছে এইবিলাক অকণ চাফা কৰি ল'লে হ'ল বেছি চিচ মাৰিব নালাগে বেছি পাতল হৈ গ'লেও মাতটো নিদিব এতিয়া এইটো মই নলডাল 2 ইঞ্চিমান জোখত কাটি ল'লোঁ এতিয়া এইটো ফালিব লাগিব ফালিব যাওঁতে আমি কি কৰিব লাগিব এই গাঁঠিটো কাষৰ পৰা আমি তলফালে অকণমান এচলা জিভা এৰুৱাব লাগিব অকণমান মানে বেছি ডাঠকৈ নহয় একদম পাতলকৈ একদম ওপৰে ওপৰে এটা চালৰ নিচিনাকৈ এটা আমি এৰুৱাব লাগিব এই গাঁঠিটো কাষৰ পৰা আমি এই তলফালে এৰুৱাম গাঁঠিটো কাষৰ পৰা তলফালে গতিকে তাৰ কাৰণে ব্লেড এখন লাগিব মই চুইখনে প্ৰথমে এটা অকণমান দাগ এটা লগাই লৈছোঁ এতিয়া এখন ব্লেড লৈ পেলাই লাহেকৈ বস্তুটো এই এটা অকণমান এখন জিভা উলিয়াই ল'ব লাগিব ইয়াত এনেদৰে এনেদৰে মই এখন জিভা উলিয়াই ল'লোঁ এতিয়া আমি চাওঁ এইটো পাৰিছেনে নাই বাজিছে বাৰু এতিয়া আমি এই নলাডালত লগাই চাব লাগিব বস্তু মাতটো কেনেকুৱা হয় এতিয়া কি হ'লে এইটো বস্তুটো এতিয়া নলডাল সৰু হ'ল ইয়াৰ ফুটাটো যিটো ডাঙৰ হ'ল গতিকে ইয়াতো আমি এটা ঠিলা লগাব লাগিব ঠিলাটো আমি কিহে লগাম অকণমান কাগজ অকণ লগাই দিলেই হ'ল আমি এনেকুৱা কাগজ এটুকুৰা লৈ পেলাই কেঁচিখনে অকণ কাটি লওঁ কিছুমানে কাটি আমি কম এইটো এনেকৈ এনেকৈ জাপি লওঁ সৰুকৈ তাৰপিছত এইটো এনেকৈ দি যিমানটো জোখত ঠিলাটো হ'লে চুপহীটো টান হয় টানকৈ লাগি ধৰে সেইমতে লগাব লাগিব এতিয়া এইটো আমি কি কৰিম এই কাগজখন ইয়াত প্ৰথমে এনেকৈ লগাই ল'ম এনেকৈ লগাই লৈ তাৰপিছত লাহেকৈ এটা ওপৰ দি এনেকৈ চুপৰিটো ইয়াত এনেকৈ লগাই দিম জিভাখন ওপৰলৈ দি পেলাই আমি চুপৰিটো এনেকৈ লগাই দিম এতিয়া বাঢ়ি থকা কাগজখন কেঁচুৱাই কাটি দিম এতিয়া চাওঁ বজাই পেলাই মাতটো বহুত ল' হৈ আছে গতিকে মাতটো আমি অকণমান ইয়াতকৈ হাই হ'ব লাগিব পেপাৰটো সদায় হাই ৰাখিব লাগে গতিকে এইটো যথেষ্ট ল' হৈ আছে মাতটো গতিকে এতিয়া আমি কি কৰিম এতিয়া এই যিডাল চুপৰিটো বনালোঁ এইটো অকণ বেছি দীঘল হৈছে গতিকে অকণমান চুটিকৈ কাটি দিম আমি এইটো এনেকৈ এইখন জিভাখনৰ ফালৰ পৰা যিটো জিভাখন আছে তাৰপৰা এনেকৈ অকণ এঢলীয়াকৈ কাটি দিম অকণমান চুটি কৰি দিম এতিয়া সদ্যহতে মই বনাইহে লৈছোঁ এতিয়ালৈকে টিউন হোৱা নাই আমি দুইটা বনাই লৈহে টিউন কৰিব পাৰিম এতিয়া আকৌ এবাৰ লগাই চাওঁ এতিয়া আকৌ এবাৰ বজাই চাইছোঁ এতিয়া আগতকৈ অলপ হাই হ'ল যদিও এতিয়াও তথাপি ল' হৈছে আৰু এতিয়া আমি হাই কৰিবলৈ হ'লে কি কৰিব লাগিব এতিয়া এইডাল অকণমান আৰু ভিতৰলৈ ঠেলি দিব লাগিব চুপৰিটো অকণমান ভিতৰলৈ থৈ পেলাই সোমাই দিব লাগিব এনেকৈ ভিতৰলৈ থৈ পেলাই অকণ সোমাই দিব লাগিব অকণমান অকণমান সোমাই গৈ থাকিলে হ'ল এতিয়াও মাতটো বহুত ল' হৈ আছে গতিকে আৰু অলপ তললৈ সোমোৱাই দিওঁ বস্তুটো
এতিয়া অলপ হাই হল এটা আমি এডাল লগাই চাও বাৰু এই পেপাৰ লগাই চাও কেনেকুৱা বাজে ঠিক আছে খালি অলপ বেছি হার্ড হৈ আছে গতিকে আমি সিসখন অকমান জিভাখনত উপয়পে সিসখন অকমান এনেকে ঘহি দিও অলপ বেছি টান হৈ আছে বেছি ঘহিব না লাগে বেছি পাতল হৈ গলে তো নষ্ট হৈ যাব এটা কইবা লগাই বজাই চাও শুন বাৰু এতিয়া এডাল হৈছে পিছৰ পৰ্যায়ত আকৌ আমি চাম এতিয়া আমি একে পদ্ধতিৰে আমি ইয়াৰো চুপহীটো বনাই লগাই লওঁ গতিকে মই এটা বনাই দেখালোঁ সিটো একেটা পদ্ধতিৰে একে সমান চুপহী বনাব লাগিব একে সমান অলপা সমান দীঘল কৰি ইয়াৰ কাৰণে বনাব লাগিব গতিকে আমি একে চিষ্টেমতে এইডালো বনাই লওঁ এইখন নেদেখাওঁ আৰু মই বনাই লওঁ তাৰপিছত এইখিনি দেখাই আছোঁ বন্ধুসকল এয়া মই এতিয়া দুডাল বনাই ল'লোঁ দুডাল চুপহী বনাই দুডাল গৰম বনাই লগাই লৈছোঁ এতিয়াহে আমাৰ আচল কামটো আৰম্ভ হ'ব এতিয়াহে আমি টিউন কৰিব লাগিব বস্তুটো এতিয়া এই দুইডাল গৰপ নলা আৰু দুইডাল চুপহী একে মাতিব লাগিব অৰ্থাৎ স্কেলটো একেটাই হ'ব লাগিব এতিয়া আমি বজাই চাওঁ কোনডালে কেনেকুৱা মাত দি আছে এইডালৰ মাতটো যথেষ্ট হাই হৈ আছে এইডাল কেনেকুৱা হৈ আছে এইডাল ল' হৈ আছে গতিকে এইডাল হৈ আছে কি বেছি হাই হৈ আছে গতিকে এইডাল অকণমান ল' কৰিব লাগিব তাৰ কাৰণে কি কৰিব লাগিব আমি এই চুপহীটো ইয়াৰ পৰা অকণমান ওপৰলৈ উলিয়াই দিব লাগিব অকণমান উলিয়াই দিলোঁ এতিয়া অকণমান হ'ল দুইডালৰ মাত একে হোৱা নাই তথাপি পেপাৰ সদায় টিউন হাই কৰিব লাগে আমি যেতিয়া এনেকৈ বজাওঁ তেতিয়া ইয়াৰ টিউনটো আমি এ এ বা এ শ্বাৰ্প জি শ্বাৰ্প জি জিতকৈ তললৈ যাব নালাগে যিমান পাৰি ওপৰলৈ ৰাখিব লাগে আমি চাওঁ এতিয়া এইটো কিহত আছে আমি এতিয়া টিউনাৰ লৈ চাম টিউনাৰ মিলাবলৈ সহজ হয় গতিকে মই মোবাইল টিউনাৰতে চাই পেলাই চাই দিছোঁ এতিয়া আমি এই ফুটাকেইটা নধৰাকৈ বজাই চাওঁ ইয়াত কি কি টিউনত আছে এইডাল এ শ্বাৰ্পত আছে আৰু এইডাল চাওঁ এইডাল জি শ্বাৰ্পত আছে দুইডাল একেবাৰে মিলা নাই আমি এতিয়া দুইটা টিউন কৰিম এ আমি এ লৈ আনিম এতিয়া যিহেতু এইটো জি শ্বাৰ্পত আছে গতিকে ইয়াত অকণমান যদি আমি হাই কৰোঁ তেতিয়াহ'লে কি কৰিব লাগিব আমি চুপহীটো অকণমান ভিতৰলৈ ঠেলি দিব লাগিব বেছি নহয় অকণমান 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 কৰি পেলাই আমি চাব লাগিব টিউনটো আহিছে নে নাই এতিয়া অকণমান ঠেলি ল'লোঁ মই এতিয়াও জি শ্বাৰ্পতে আছে গতিকে আৰু অকণ ভিতৰলৈ ঠেলি পেলাই সোমোৱাই দিম এতিয়া এলৈ আহিছে ঠিক আমি এইডালো চাওঁ এইডাল কিহত আছে এইডাল আছে এ শ্বাৰ্পত অৰ্ডাল অৰ্থাৎ এইটো মানে বেছি হাই হৈ আছে গতিকে আমি কি কৰিম এইটো এইডাল অকণ বাহিৰলৈ উলিয়াম আমি এইডাল হাই কৰি উলিয়াওঁ ভিতৰলৈ ঠেলি সোমোৱালোঁ এইডাল আমি বাহিৰলৈ উলিয়াই দিম গতিকে অকণমান আমি বাহিৰলৈ উলিয়াই দিওঁ ইয়ালৈ আহিছে যদিও অকণমান বেছি হাই হৈ আছে গতিকে আৰু অকণমান বাহিৰলৈ উলিয়াই দিছোঁ সেই টানি পেলাই লাহে লাহে টানি পেলাই বাহিৰলৈ উলিয়াই দিছোঁ এতিয়া টিউনলৈ আহিছে এতিয়া দুইডাল আমি একেলগে বজাই চাওঁ কেনেকুৱা মাত দিয়ে এবাৰ টিউন কৰোঁতে যথেষ্ট সময় লাগে লাহে লাহে মিলাই থাকিব লাগে আটাইকেইটা ফুটা ধৰি চাম
আমাৰ টিউনৰ আহিছে এতিয়া আমি ইয়া এই বেহুটো লগাম ইয়া এটো ভাল হলে পেপাই ভালকে মাতিব গতিকে আপোনালোকে বনাবলে ভালকে গাঠি নৰখাকে ইয়াত কিবা কাঠৰ পাটি লগাই বনাবলে চেষ্টা কৰিব তেতিয়া বেছিকে ভাল হ'ব এতিয়া আমি ইয়াত এটা লগাই দিম কেতিয়াবা লগোৱাৰ পিছতো আকৌ ডিষ্টিউন হয় গতিকে লগাই পেলাই বজাই চাব লাগিব আকৌ মিলাব লাগিব যদি ডিষ্টিউন ওলাই আহে এতিয়া টিউনতে আছে গতিকে আমি এতিয়া পেপাৰযোৰত এইডাল লগাই চাম তাৰপিছতে বজাই চাম টিউনত আহিছে নে নাই কোনোবা এটা অকণমান ডিষ্টিউনতে হ'ল সেইকাৰণে মাত্ৰ অকণমান কোনোবা এটা বেলেগ ফালে গৈছে আমি আকৌ চাব লাগিব কিহত কোন ডিষ্টিউনটো আহিলে আমি দুইডাল আকৌ বজাই চাওঁ টিউনাৰটোতে এইডাল অকণ বেছি হাই হৈ গ'ল এইডাল এতিয়া অকণমান আছে এইডাল এইডাল বেছি হাই হৈ গ'ল গতিকে এইডাল আকৌ কি ক'ব লাগিব আমি আৰু অকণমান বাহিৰলৈ উলিয়াই দিওঁ অকণমান তেতিয়া ল'লে আহিব যিহেতু ইয়াৰ জিভাখন চাপ খাই গ'লে বস্তুটো বেছি হাই হৈ যায় গতিকে আমি কি কৰিব লাগিব তাৰ কাৰণে এই জিভাখনত কিবা চুলি এডাল বহুতে লগায় এতিয়া মই চুলি নহয় এনেকুৱা এডাল মিহি চুলি সমান মিহি সূতা এডালকে লগাই দিম এনেকুৱা এটা মিহি গুলি সূতা অকণমান আমি জিভা চলাত লগাই দিম আমি এইটো এনেকৈ এই জিভা চলা অকণমান দাং খাই থকাকৈ সূতাডাল এনেকৈ জিভাখন দি এনেকৈ ভৰাই পেলাই এনেকৈ লগাই দিম এতিয়া টিউনটো এইলৈ আহিলে গতিকে এতিয়া আমি বাঢ়ি থকা সূতাকণ আমি অকণ চুটিকৈ কাটি দিম তাৰপিছত এইটো টিউনো আমি চাই লওঁ এইটো অকণ বেছি ল' হৈ আছে গতিকে এইডাল আৰু অকণমান ভিতৰলৈ ঠেলি পেলাই ভৰাই দিওঁ আমি এইডালো চাপ খাই নোযোৱাকৈ ইয়াতো এডাল সূতা ভৰাই দিম যেতিয়া মানে পিছত লাগি নধৰে বা বজাই থাকোঁতে বন্ধ হৈ নাযায় এতিয়া টিউনটো এলিয়াই আহি গ'ল এতিয়া দীঘল সূতাখিনি অকণ কাটি দিওঁ এতিয়া টিউনটো এক এলিয়াই আহি গ'ল একুৰে টিউন হৈছে শুনিছেনে একদম এটা বজাৰ নিচিনা লাগিছে এটা ফুটা ধৰিলে গম পোৱা যায় দুটা বাজিছেনে নাই এনেকুৱা টিউন হ'ব লাগিব তেতিয়া পেপাৰে সুন্দৰ মাত দিব এতিয়া আমি বিহুটো লগাই চাওঁ এতিয়া লগাওঁতে তাতে আটাইকেইটা ফুটা সমান সমান লাইন থাকে সমান লাইনত থাকে ফুটাখিনি তেতিয়া আঙুলি এনেকৈ ধৰিবলৈ সুবিধা হ'ব এতিয়া আমি পেপাৰ যোৱাত লগাই চাওঁ পুৰা চেম মাত হৈ আছে এনেকৈ বজাই দিলেহে গম পোৱা যায় এতিয়া টিউন কৰি হ'ল বন্ধুসকল এতিয়া পেপাৰযোৰ মোৰ ল'ৰাটোৱে বজাই শুনাব সি নতুনকৈ পেপাৰ বজাবলৈ শিকিছে আমাৰ ল'ৰাটোৱে সি বৰ্তমান কেমেৰা পিছফালে কেমেৰা কৰি আছে এতিয়া মই কেমেৰা পিছফালে গৈ কেমেৰা কৰিম আমাৰ ল'ৰাটোৱে আহি পেলাই পেপাৰটো অকণ বজাই শুনাব সি শিকিছে এবাৰ ভালদৰে শিকিব পৰা নাই তথাপি মই তাকে দিছোঁ বাৰু বজাবলৈ সি আপোনালোকক বজাই শুনাব
বন্ধুসকল আহা কিছু আপোনলোকে নিশ্চয় উপকৃত হ'ব পাৰিব যি সকলে পেপাৰ টিউন কৰাত অসুবিধা আছিল তেওঁলোকে আজি ভিডিওটো চাই নিশ্চয় পেপাৰ জৰ টিউন কৰি ল'ব পৰা হ'ব গতিকে বন্ধুসকল পুনৰ অন্য এটা ভিডিঅ'তে লগ পাম আজিলৈ ইমানেই ধন্যবাদ